আপোনালোকৰ আহোম সকলৰ আহোম সম্প্ৰদায়ৰ এটা উমৈহতীয়া সংগঠন আপোনালোকে কৰি আহিছে, আৰু হঠাতে এই ৰাজনৈতিক দলটোৰ প্ৰয়োজনীয়তা কিয় অনুভৱ কৰে? কিয় আপোনালোক আন দলৰ সৈতে বা নতুন নৱগঠিত আন দলৰ প্ৰতি সমৰ্থন আগনবঢ়ায় বা তেওঁলোকৰ সৈতে একেলগে কাম নকৰি কিয় এটা পৃথক ৰাজনৈতিক মঞ্চ, এটা পৃথক ৰাজনৈতিক দলৰ জন্ম দিয়াৰ সিদ্ধান্ত ল'লে? প্ৰকৃতপক্ষে অসমত এক বিকল্প আঞ্চলিক শক্তি তৈয়াৰ কৰিবৰ ক্ষেত্ৰত আমি কৃষকমুক্তি সংগ্ৰাম সমিতি যি প্ৰক্ষেপিত দল, এই দলটি গঠনৰ নিশ্চয় এতিয়া প্ৰয়োজনীয়তা আছে। এই দলটো গঠনত কাৰাগাৰত বন্দী হৈ থকা অখিল গগৈৰ সমৰ্থন আছেনে নাই? এই নিৰ্বাচন এটা খেলিবৰ বাবে টকা পইচা আপোনালোকে ক'ৰ পৰা পাব? আপুনি সংগঠন এৰি থৈ আহিছে, এনেকৈ ৰাজনৈতিক মঞ্চখনত জড়িত হ'বলৈ বহু নেতাই সংগঠন এৰিব। এতিয়া আপোনালোকৰ এই সংগঠনবিলাক কেনেদৰে চলিব, যিহেতু নেতাবিহীন হৈ পৰিব সংগঠনবিলাক? বিজেপিক হৰুৱাব পাৰিবনে আপোনালোকে? নমস্কাৰ, আপোনালোকে চাই আছে মাই নিউজ এনি আৰু মই মৃগাংক শইকীয়া। এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ যি প্ৰস্তাৱিত ৰাজনৈতিক দল, সেই ৰাজনৈতিক দলৰ অংশীদাৰ তিনিটাকৈ আহোম সংগঠনৰ নেতৃবৰ্গ, আৰু তেখেতসকলে কিয় এটা ৰাজনৈতিক দলৰ চিন্তা চৰ্চা কৰিছে, তেখেতসকলৰ ৰাজনৈতিক যি পৰিকল্পনা, সেই পৰিকল্পনানো কি, সেয়া জানিবৰ বাবে আমি তেখেতসকলৰ সৈতে কথা পাতিব খুজিছোঁ। মোৰ সৈতে উপস্থিত আছে অলপতে টাইপা, টাই আহোম যুৱ পৰিষদৰ কাৰ্যকৰী সভাপতিৰ দায়িত্ব ত্যাগ কৰা আহোম যুৱ পৰিষদৰ, টাই আহোম যুৱ পৰিষদৰ কাৰ্যকৰী সভাপতিৰ দায়িত্বভাৰ ত্যাগ কৰা লোহিত গগৈ। আৰু লোহিত গগৈক মই চিনাকি কৰাই দিছোঁ। আমাৰ সৈতে উপস্থিত আছে আহোম জাতীয় গণমঞ্চৰ কেন্দ্ৰীয় সভাপতি মহেন্দ্ৰ দিহিঙীয়া, আৰু আমাৰ সৈতে উপস্থিত আছে আহোম খানাৰ উপসভাপতি প্ৰসূন ৰাজকোঁৱৰ। এই তিনিজন আহোম জনগোষ্ঠীয় নেতা, আহোম জনগোষ্ঠীয় সংগঠনৰ নেতা, আৰু তেওঁলোকে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সৈতে যি 70টা সংগঠন আছে, সেই সংগঠনৰ হৈ তেওঁলোকে বিগত সময়ছোৱাত কা আন্দোলনকে ধৰি বিভিন্ন সমস্যা, বিভিন্ন প্ৰতিবাদত তেওঁলোকে একত্ৰে অংশগ্ৰহণ কৰি আহিছে। আৰু শেহতীয়াকৈ কৃষক মুক্তিৰ উদ্যোগত যি আঞ্চলিক ৰাজনৈতিক দল গঠনৰ পৰিকল্পনা কৰা হৈছে, সেই পৰিকল্পনাৰ তেখেতসকল অংশীদাৰ। মই এতিয়া তেখেতসকলৰ পৰা জানিব বিচাৰিছোঁ তেখেতসকলৰ ভৱিষ্যত পৰিকল্পনা কি। প্ৰথমে লোহিত গগৈ, মই তেখেতৰ পৰা আপোনাৰ পৰা জানিব খুজিছোঁ, আপুনি এটা সামাজিক জীৱন ত্যাগ কৰিছে, মানে এটা সংগঠনৰ যি সাংগঠনিক কাম কাজৰ পৰা অব্যাহতি লৈছে আৰু ৰাজনৈতিক জীৱনত প্ৰৱেশৰ আপুনি মন মেলিছে বুলি আমি ইতিমধ্যেই গম পাইছোঁ বা বিভিন্ন সংবাদ মাধ্যমত প্ৰচাৰ হৈছে। আপোনাক প্ৰথমতে মই ব্যক্তিগত প্ৰশ্নটো কৰিছোঁ, কিয় আপুনি কি উদ্দেশ্যেৰে টাইপাৰ পৰা অব্যাহতি ল'লে? এই মুহূৰ্তত অসমৰ ৰাইজৰ এটা দাবী আছে যে এক প্ৰগতিশীল ৰাজনৈতিক দৰ্শন, এটা নতুন ৰাজনৈতিক সংস্কৃতি সৃষ্টি কৰাৰ নিশ্চয় প্ৰয়োজন আছে। আমি পূৰ্বতে দেখিছিলোঁ যে অসমত প্ৰকৃতপক্ষে যি আঞ্চলিকতাবাদৰ নাম লৈ আঞ্চলিকতাবাদী শক্তিৰ কথা কোৱা হৈছিল, পিছলৈ লক্ষ্য কৰা গ'ল যে এক শ্ৰেণী মধ্যবিত্ত শিক্ষিত যি বুৰ্জোৱা এটা শ্ৰেণী চৰিত্ৰ গঢ় লৈ উঠিল, যাৰ আঞ্চলিকতাবাদৰ নাম লৈ এক সুবিধাবাদ গঢ় লৈ উঠিল। কিন্তু অসমত প্ৰকৃতপক্ষে আঞ্চলিক যিমানবিলাক সমস্যা আছে, ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এইবিলাক উপস্থাপন কৰাৰ ক্ষেত্ৰত তেওঁলোক বিফল হৈছে। সেয়েহে আমি প্ৰকৃতপক্ষে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত অসমৰ 70টা জাতীয় জনগোষ্ঠীয় সংগঠন তথা ছাত্ৰ সমাজ আৰু বিদ্যুৎ মহলক একত্ৰিত কৰি বিশেষভাৱে এক নতুন আঞ্চলিক শক্তি গঠনৰ যি পোষকতা কৰা হৈছে। সেয়েহে মই টাই আহোম যুৱ পৰিষদ অসমৰ কেন্দ্ৰীয় সমিতিৰ যি কাৰ্যকৰী সভাপতিৰ দৰে গুৰু দায়িত্বত আছিলোঁ, এই দায়িত্ব মই স্বেচ্ছাই পদত্যাগ কৰি আহি ৰাজনৈতিক দলটিত মই অংশগ্ৰহণৰ উদ্দেশ্যে ইয়াত অন্তৰ্ভুক্তি হৈছোঁ। হয়, সেয়া আছিল লোহিত গগৈ, যি অলপতে টাইপাৰ কাৰ্যকৰী সভাপতিৰ দায়িত্ব এৰিছে। এইবাৰ মই মহেন্দ্ৰ দিহিঙীয়াৰ ওচৰলৈ যাব খুজিছোঁ। দিহিঙীয়া ডাঙৰীয়া, আপোনালোকৰ আহোমসকলৰ আহোম সম্প্ৰদায়ৰ এটা উমৈহতীয়া সংগঠন আপোনালোকে কৰি আহিছে, আৰু হঠাতে এই ৰাজনৈতিক দলটোৰ প্ৰয়োজনীয়তা কিয় অনুভৱ কৰে? নাই, গোটেই কথাটো আচলতে হঠাতে নহয়, এই গোটেই কথাটো এটা দীঘলীয়া পৰিক্ৰমা। আচলতে আমি দীৰ্ঘদিনে আমি ৰাইজৰ কাৰণে, জনগোষ্ঠীটোৰ কাৰণে, অসমীয়া জাতিৰ কাৰণে গোটেই কামখিনি কৰি আহিছোঁ। কিন্তু দেখিছোঁ যে বিগত সময়ত বিশেষকৈ এই ৰাষ্ট্ৰীয় দলবিলাকে আমাৰ অসমীয়া জাতিটোক যিধৰণে আপোনাৰ বঞ্চিত কৰিছে, অৱহেলিত কৰিছে, নিৰ্যাতন কৰিছে, গতিকে এইখিনিৰ পৰা এটা কথা নিশ্চিত হৈ পৰিছে যে আমি আগন্তুক সময়ত এইসকলক লৈ যে আমি কোনো ধৰণৰ আশা কৰিব নোৱাৰোঁ, এই কথাটো নিশ্চিত হৈ গৈছে। আৰু বিগত সময়ত দেখিলোঁ আমি কেব, কাৰ্পে আদি কৰি এতিয়া EIA, তাৰপিছত আকৌ কৃষক বিৰোধী যিবিলাক নীতি গ্ৰহণ কৰিছে, গতিকে এইবিলাকৰ পৰা আমি আচলতে যিবিলাক সংগঠন আছোঁ, সেই সংগঠনবিলাকে আচলতে আমি বাধ্য হৈ গৈছোঁ যে নতুন এটা আমাৰ বিকল্প লাগিব, বিশেষকৈ অসমৰ জাতি উদ্ধাৰৰ কাৰণে এটা বিকল্প আঞ্চলিক দলৰ প্ৰয়োজনীয়তা আছে। গতিকে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বত আৰু 70টা সংগঠনৰ উদ্যোগত আৰু লগতে আমাৰ অসমৰ অসমীয়া সমাজখনত থকা বিভিন্ন বৌদ্ধিক মহলৰ
লোকসকলক লৈ পেলাই আচলতে এই গোটেই কামটো আমি আগবঢ়াব লৈছোঁ। বিগত সময়ত আমি যোৱা 8 তাৰিখে আৰু যোৱাকালিও আমাৰ সত্ৰ সংগঠনৰ লগত এখন আমি আমাৰ আলোচনা বিলোচনা আছিলে, বিভিন্ন পৰ্যায়ত আমাৰ আলোচনা হৈছে আৰু ইতিমধ্যে এটা চূড়ান্ত সিদ্ধান্ত আমি উপনীত হ'বলৈ গৈ আছোঁ। হয়, সেই সিদ্ধান্ত অনুযায়ী 30 ছেপ্টেম্বৰ বা তাৰ পূৰ্বে এটা ৰাজনৈতিক দল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত ঘোষণা কৰা হ'ব। এইবাৰ মই আহোম সেনাৰ উপসভাপতি প্ৰসূন ৰাজকোঁৱৰ ডাঙৰীয়াৰ ওচৰলৈ যাব খুজিছোঁ। ৰাজকোঁৱৰ ডাঙৰীয়া, মই আপোনাৰ পৰা জানিব খুজিম যে আপোনালোকে এই কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মজিয়াৰ পৰা আপোনালোকৰ যিটো জনগোষ্ঠী, আহোম জনগোষ্ঠী, সেই জনগোষ্ঠীৰ স্বাৰ্থ এটা ৰাজনৈতিক দলৰ মজিয়াৰ পৰা কিদৰে সুৰক্ষিত হ'ব বুলি আপুনি ভাবিছে? কথাটো আপুনি ঠিকেই সুধিছে। একচুৱেলি আহোম জনগোষ্ঠী বুলি কৈ দিলে মানুহে ভাবে যে অসমৰ অন্যতম এটা উন্নত জনগোষ্ঠী বা উন্নত গোষ্ঠী, কিন্তু আপুনি যদি আমাৰ একেবাৰে গাঁও লেভেলত যায়, সাধাৰণ লেভেলত যায়, তেতিয়া দেখিব যে আমাৰ আহোম মানুহখিনিয়ে সদায় পদলোহিত কৰি ৰাখিছে বা আমাৰ মানুহখিনিক আপোনাৰ একেবাৰে নিষ্পেক্ষিত কৰি ৰাখিছে ৰুৰেল এৰিয়াত। তো আমি ভাবোঁ যে ৰাজনীতিৰ এই জৰিয়তে অসমৰ যি মানসপটত আমাৰ জাতিৰ জনগোষ্ঠীটোক আমি সবলভাৱে আগুৱাই নিবলৈ সক্ষম হ'ব পাৰিম, কাৰণ ৰাজনীতিৰ জৰিয়তেহে সকলো ক্ষমতা আমি বিকেন্দ্ৰীকৰণ কৰিব পাৰিম। গতিকে আমি সেইকাৰণে ওলাই আহিছোঁ। হয়, সেয়া আছিল আহোম সেনাৰ উপসভাপতি প্ৰসূন ৰাজকোঁৱৰৰ মতামত। এইবাৰ মই লোহিত গগৈৰ ওচৰলৈ পুনৰ যাব খুজিছোঁ। এতিয়া আপোনালোকে 30 ছেপ্টেম্বৰত এটা ৰাজনৈতিক দল ঘোষণা কৰিব, কিন্তু অসমত ইতিমধ্যে কেইবাটাও ৰাজনৈতিক দলৰ জন্ম হৈছে। সদৌ অসম ছাত্ৰ সন্থাই অসম জাতীয় পৰিষদ নামেৰে দল ঘোষণা কৰিছে, অজিত কুমাৰ ভূঞাৰ দল আছে, অৰূপ বৰবৰাৰ দল আছে। তাৰপিছতো এটা সুকীয়া দলৰ প্ৰয়োজন কিয় হ'ল? কিয় আপোনালোক আন দলৰ সৈতে বা নতুন নৱগঠিত আন দলৰ প্ৰতি সমৰ্থন আগনবঢ়ায় বা তেওঁলোকৰ সৈতে একেলগে কাম নকৰি কিয় এটা পৃথক ৰাজনৈতিক মঞ্চ, এটা পৃথক ৰাজনৈতিক দলৰ জন্ম দিয়াৰ সিদ্ধান্ত ল'লে? এই ক্ষেত্ৰত অসমৰ বিদ্যুৎ মহল বা নতুবা বৈদ্যুতিন মাধ্যমসমূহত এটা বিষয় অতি সঘনে চৰ্চা হৈ আছে যে কৃষকমুক্তি সংগ্ৰাম সমিতি সন্মানীয় মুখ্য উপদেষ্টা অখিল গগৈ ডাঙৰীয়াই কাৰাৰুদ্ধ অৱস্থাত থাকি বিশেষভাৱে সদৌ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতি এটা মুকলি আহ্বান জনাইছিল যে এখন পতাকা, এটা প্ৰতীক আৰু এখন সংবিধানৰ আওতাৰ ভিতৰত থাকি এটা প্ৰকৃতপক্ষে আঞ্চলিকতাবাদী প্ৰগতিশীল এটা দৰ্শন এটা সৃষ্টি কৰা হওক য'ত নতুন এটা ৰাজনৈতিক সংস্কৃতি গঢ় লৈ উঠিব। এই আহ্বানৰ প্ৰতি সঁহাৰি সদৌ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কেনেকুৱা ধৰণে বিষয়টো উপস্থাপন কৰিলে আপোনালোকে নিশ্চয় অৱগত হৈছে, আৰু অসম জাতীয় পৰিষদ নামেৰে এটা ৰাজনৈতিক দল তেওঁলোকে ঘোষণা কৰিছে। আমি তেওঁলোকক আদৰণি জনাইছোঁ, তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, কিন্তু সমান্তৰালভাৱে আমি এইটো কথাও ক'ব খোজোঁ যে প্ৰকৃতপক্ষে অসমত এক বিকল্প আঞ্চলিক শক্তি তৈয়াৰ কৰিবৰ ক্ষেত্ৰত আমি কৃষকমুক্তি সংগ্ৰাম সমিতিৰ যি প্ৰক্ষেপিত দল, এই দলটি গঠনৰ নিশ্চয় এতিয়া প্ৰয়োজনীয়তা আছে। পৰৱৰ্তী পৰ্যায়ত নিশ্চয় দলে এটা কথা সিদ্ধান্ত বা দলে নিশ্চয় সিদ্ধান্ত ল'ব, বিক্ষিপ্তকৈ আঁতৰি থকা যিমানবিলাক আঞ্চলিক শক্তি আছে সমূহ আঞ্চলিক শক্তিসমূহ একত্ৰিত হ'ব আৰু বিজেপিৰ দৰে ৰাষ্ট্ৰীয়তাবাদী যি শক্তি বা সাম্প্ৰদায়িক শক্তি, এই সাম্প্ৰদায়িক শক্তিসমূহক ওপৰাই পেলোৱাত নিশ্চয় সফল হ'ব। হয়, সেয়া আছিল তেখেতসকলৰ AJPকে ধৰি বা আছুৰ দলকে ধৰি আন দলৰ দলত চামিল নহৈ পৃথককৈ দল কিয় কৰিছে তাৰ যুক্তি। এইবাৰ মই মহেন্দ্ৰ দিহিঙীয়াৰ ওচৰলৈ আকৌ এবাৰ যাব খুজিছোঁ। এতিয়া আপোনালোকৰ দলটোৰ নেতৃত্ব ল'ব কাৰাগাৰত থকা কৃষক মুক্তিৰ মুখ্য উপদেষ্টা অখিল গগৈয়ে। এইলৈ কিন্তু অখিল গগৈক কৃষক মুক্তিয়ে মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থীৰূপে প্ৰক্ষেপ কৰা বুলি ইয়াৰ পূৰ্বে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পলাশ চাংমাই অভিযোগ কৰিছিলে। এতিয়া আপোনালোকৰ যিটো দল, এই দলটো গঠনত কাৰাগাৰত বন্দী হৈ থকা অখিল গগৈৰ সমৰ্থন আছেনে নাই বা তেখেতৰ মতামত কি এই মুহূৰ্তত অসমবাসীয়ে জানিব খুজিব? নিশ্চয়কৈ এইখিনি কথা আচলতে কথা বতৰা আগবঢ়া হৈছে আৰু আপুনি যিটো মুখ্যমন্ত্ৰীৰ প্ৰক্ষেপিত কথা কৈছিলে এইটো ইতিমধ্যে ভাস্কুতি শইকীয়াই এইটো ক্লিয়াৰ কৰি দিছে কথাটো সংবাদ মাধ্যমত। আৰু অখিল গগৈ হৈছে এতিয়া এইটো মুহূৰ্তত আচলতে এজন ব্যক্তি নহয়, এটা অনুষ্ঠানলৈ তেওঁ পৰিগণিত হৈছে। গতিকে আমি তেখেতৰ যি নেতৃত্ব, সেই নেতৃত্বত আমি সকলোৱে আমি মানি লৈছোঁ আৰু অসমৰ ৰাইজেও বিচাৰে যে আজি এজন মানুহ কোনো কাৰণ নোহোৱাকৈ চৰকাৰী বিভাগটোৱে এটা ষড়যন্ত্ৰমূলকভাৱে তেওঁক আজি 9 মাহ তেওঁক জেলত ৰাখিছে। গতিকে আমি সকলোৱে আশা কৰিছোঁ যে তেখেতৰ নেতৃত্বতে আমি যদি এটা তেখেতৰ আদৰ্শ লৈ পেলাই যদি আমি সঁচা অৰ্থত যদি এটা আঞ্চলিকতাবাদী দল আমি গঠন কৰিব পাৰোঁ, নিশ্চয়কৈ আগন্তুক দিনত আমাৰ অসমৰ যি সমস্যা আছে, অসমৰ ৰাইজৰ যি আশা আকাংক্ষা আছে, সেইবিলাক আমি পূৰণ কৰিবলৈ আমি সক্ষম হ'ম। হয়, এবাৰ মই প্ৰসূন ৰাজকোঁৱৰৰ ওচৰলৈ যাব খুজিছোঁ। ৰাজকোঁৱৰ ডাঙৰীয়া, মই এইবাৰ আপোনাৰ পৰা চমুকৈ জানিব খুজিম, এতিয়া আপোনালোকৰ এইকেইদিনত ইয়াৰ পৰৱৰ্তী পৰিকল্পনা কি? সত্ৰ সংগঠনে এই পৰৱৰ্তী আহি থকা দিনকেইটাত আপোনালোকে কি কৰিব? না, আমাৰ যোৱাকালি সিদ্ধান্ত এটা হৈছিল যে আমি অহা 30 তাৰিখৰ ভিতৰত আমাৰ প্ৰস্তাৱিত ৰাজনৈতিক দলটোৰ আমাৰ আহ্বায়ক সমিতিয়ে হওক
বা আমাৰ আপোনাৰ কোৰ্ডিনেশ্যন সমিতি হওক আমাৰ গঠন কৰিব। তাৰ পৰৱৰ্তী তেখেতসকলৰ যিসকলৰ প্ৰতিনিধি আহিব বিভিন্ন সংগঠনৰ ফালৰ পৰা বিভিন্ন জাতি জনগোষ্ঠীয়, তাৰ পৰা আমাৰ প্ৰতিনিধিসকলে পৰৱৰ্তী ৰাজনৈতিক সিদ্ধান্ত গ্ৰহণ কৰিব। আৰু ৰাজনৈতিক দলটোৰ নাম কিবা সিদ্ধান্ত হৈছে নেকি? নহয়, যিহেতু আমাৰ প্ৰতিনিধি এতিয়া আহিহে আছে, গতিকে প্ৰতিনিধিসকলে পৰৱৰ্তী সিদ্ধান্ত গ্ৰহণ কৰিব। হয়, এতিয়া মই লোহিত গগৈৰ ওচৰলৈ যাব খুজিছোঁ। আপুনি এতিয়া এটা ৰাজনৈতিক দল কৰিছে আৰু এই ৰাজনৈতিক দলটোৰ আপোনালোকে কৰিবলৈ লৈছে। এই ৰাজনৈতিক দলটোৰ গঠনৰ উদ্দেশ্য হ'ল 2021ৰ ইমিডিয়েট লক্ষ্য হ'ল 2021ৰ নিৰ্বাচন। এতিয়া 2021ৰ নিৰ্বাচনত আপুনি ব্যক্তিগতভাৱে কোনোবা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা আপুনি ভাবিছে নেকি, বা আপোনালোকৰ মজিয়াত এই লৈ আলোচনা চলিছে নেকি, সমষ্টি ভিত্তিত কোন সমষ্টিত কাক প্ৰতিদ্বন্দ্বিতা, কোনে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব? এই ক্ষেত্ৰত মই এতিয়া এই বিষয়ত নিশ্চয় মন্তব্য প্ৰদান কৰিলে অপৰিপক্ক আৰু এটা অপৈণ্য সিদ্ধান্ত হ'ব। দলটো গঠন হোৱাই নাই, দলৰ নামো উল্লেখ কৰা হোৱা নাই, আৰু এই ক্ষেত্ৰত দলে নিশ্চয় এটা সিদ্ধান্ত গ্ৰহণ কৰিব। আমি যেতিয়া এখন টাইপাৰ জনগোষ্ঠীয় সংগ্ৰামী মানে টাই এখন জনগোষ্ঠীয় সংগ্ৰামী সংগঠনৰ মজিয়াগৰাকী আহিছোঁ আৰু ইতিমধ্যে স্বেচ্ছাই যেতিয়া মুখ্য দায়িত্ব আমি ত্যাগ কৰিছোঁ, আমি এজন নিষ্ঠাৱান কৰ্মী হিচাপে দলটোত আমি অন্তৰ্ভুক্তি হ'ম আৰু অন্তৰ্ভুক্ত হোৱাৰ পিছত দলে আমাক যি দায়িত্ব প্ৰদান কৰে আমি এজন নিষ্ঠাৱান কৰ্মী হিচাপে আগবাঢ়ি যাবলৈ চেষ্টা কৰিম। সুদীৰ্ঘ মোৰ যি দুটা দশক মই ইতিমধ্যে টাই আহোম জনগোষ্ঠীয় সংগ্ৰামখনত আছিলোঁ, তাৰ অভিজ্ঞতা আৰু বিগত সময়ত আমি অখিল গগৈ নেতৃত্বত আমি বহুকেইটা সংগ্ৰাম বহু সময়ত আমি সংগ্ৰাম আগবঢ়াই নিছোঁ। আমি এতিয়া এক অৰ্থত এজন প্ৰকৃত নিষ্ঠাৱান কৰ্মী হিচাপে আমি কামত আগভাগ ল'ম। নেতৃত্ব প্ৰত্যাশী বা আমি তেনেকৈ কোনো প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ কথাটো আমি ভবা নাই, আমি দলটো আগবঢ়াই নিয়াটোহে আমাৰ মুখ্য কৰ্ম হিচাপে আমি গুৰুত্ব প্ৰদান কৰিছোঁ। হয়, এয়া তেখেতে আচলতে এই মুহূৰ্তত সদৰি কৰিব খোজা নাই, কিন্তু আমি জানো তেখেতৰ ঘৰ সোণাৰীত আৰু তেখেতে সোণাৰী সমষ্টিত তেখেতৰ এক ভাল পৰিচয় আছে আৰু তেখেতৰ সেই ব্যক্তিগত ইমেজৰ ওপৰত ভিত্তি কৰি তেখেতে নিশ্চয় লোহিত গগৈয়ে নিশ্চয় পৰৱৰ্তী সময়ত প্ৰকাশ কৰিব তেখেতে কোন সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়ায়। মই মহেন্দ্ৰ দিহিঙীয়া আপোনাৰ ওচৰলৈ যাব খুজিছোঁ। নিৰ্বাচন মানে কিন্তু টকা পইচাৰ খেল, আপোনালোকে সংগঠন কৰি আহিছে আৰু এতিয়া আপোনালোকে যদি ৰাজনৈতিক দললৈ গুচি আহে, এই যে টকা পইচা, এই নিৰ্বাচন এটা খেলিবৰ বাবে টকা পইচা আপোনালোকে ক'ৰ পৰা পাব? নিশ্চয়কৈ খুব এটা উল্লেখযোগ্য কথা। আমি আচলতে আমাৰ যিবিলাক এতিয়া যিবিলাক আলোচনা বিলোচনা হৈ আছে, এই আলোচনা বিলোচনাবিলাক কৰি আমি বিভিন্ন স্তৰত বিভিন্ন পৰ্যায়ত আমি আলোচনা বিলোচনাবিলাক কৰিছোঁ। গতিকে আমি প্ৰথম আমাৰ উদ্দেশ্য হৈছে আমি এটা সকলোকে এটা ইনক্লুচিভ আমি যদি এটা সংগঠন কৰিব পাৰোঁ, ৰাজনৈতিক মঞ্চ গঠন কৰিব পাৰোঁ, তাৰ পিছৰ পৰ্যায়ত আমি বিভিন্ন পৰ্যায়ত আমাৰ যেতিয়া কমিটিবিলাক গঠন হ'ব, আমাৰ দলটো যেতিয়া ঘোষণা হ'ব, তাৰপিছত আমি বিভিন্ন আমি কেনেধৰণে আমি ষ্ট্ৰেটেজি বনাব লাগিব, কেনেধৰণে ৰাইজৰ মাজলৈ যাব লাগিব। আৰু আমি এটা কথা বিশ্বাস কৰোঁ যে সকলো ক্ষেত্ৰতে টকা পইচা নহয়, কাৰণ আমি বিভিন্ন পৰ্যায়ত আমি বুৰঞ্জীত দেখিছোঁ। গতিকে আমি যিহেতু ৰাইজৰ মাজলৈ যাম, ৰাইজে আমাক সহায় কৰিব, ৰাইজৰ যোগেদি আমি আগবাঢ়ি যাম, আমি যিহেতু ৰাইজৰ সেৱাৰ কাৰণে আগবাঢ়ি গৈছোঁ, নিশ্চয়কৈ আমি এই কথাখিনি আমি নিশ্চয়কৈ কৰি ল'ব পাৰিম। এবাৰ মই ৰাজকোঁৱৰৰ ওচৰলৈ যাব খুজিছোঁ, আহোম সেনাৰ উপসভাপতি প্ৰচণ্ড ৰাজকোঁৱৰ। মই আপোনাৰ পৰা জানিব খুজিম যে আহোম সেনাৰ পৰা এতিয়া আপুনি যদি ৰাজনৈতিক মঞ্চ এখনত আপুনি যদি অৱতীৰ্ণ হয় আৰু তাৰ লগে লগে সেই ৰাজনৈতিক মঞ্চখনত জড়িত হোৱাৰ লগে লগে আপুনি আপোনাৰ সংগঠন যিহেতু অৰাজনৈতিক এটা সংগঠনৰ সৈতে জড়িত, সেই দায়িত্ব এৰিব লাগিব, তেনেকুৱা কিমান মানুহে আপোনাৰ সংগঠনৰ পৰা আচলতে ৰাজনৈতিক মঞ্চখনলৈ অহাৰ সম্ভাৱনা আহোম সেনাৰ পৰা? নহয়, বিষয়টো ঠিকেই, আহোম সেনাৰ ফালৰ পৰা যিহেতু প্ৰতিনিধি প্ৰেৰণ কৰিবই আৰু আহোম সেনাকে আদি কৰি অসমৰ যিসকল ৰাজনৈতিক দললৈ আহিব বিচৰা বা সহযোগ কৰিব বিচৰা যিসকল সংগঠন থাকিব তেখেতসকলে পোনপটীয়াকৈ সমৰ্থন জনাব আৰু সমৰ্থন তেখেতসকলে লিখিত ৰূপত বহু সংগঠনে জনাইছে। গতিকে আমি ভাবোঁ যে পদত্যাগ কৰাতকৈ তেখেতসকলে পোনপটীয়াকৈ তেওঁলোকৰ সংগঠনৰ ফালৰ পৰা এই গোটেই ব্যৱস্থাটো সহযোগী হোৱা হিচাপে আগবাঢ়িব। হয়, এবাৰ মই শেষ প্ৰশ্ন সামৰিব খুজিছোঁ। মই লোহিত গগৈ ডাঙৰীয়া আপোনাক সুধিব খুজিছোঁ, আপুনি সংগঠন এৰি থৈ আহিছে, এনেকৈ ৰাজনৈতিক মঞ্চখনত জড়িত হ'বলৈ বহু নেতাই সংগঠন এৰিব, এতিয়া আপোনালোকৰ এই সংগঠনবিলাক কেনেদৰে চলিব যিহেতু নেতাবিহীন হৈ পৰিব সংগঠনবিলাক, যদি তাৰ মূল নেতাসকলে ৰাজনৈতিক মঞ্চখনত ৰাজনৈতিক দলটোত অংশগ্ৰহণ কৰে তেতিয়াহ'লে ইমিডিয়েটলি কিন্তু তেওঁলোকৰ নেতা নোহোৱা হ'ব, গতিকে আপুনি নাভাবেনে যে আপোনালোকৰ এই ৰাজনৈতিক তৎপৰতাই এই যিবিলাক সংগঠন 70টা সংগঠন ৰাইজৰ হকে মাত মাতি অহা এই সংগঠন, এই সংগঠনবিলাকৰ সাংগঠনিক ভেটিত আঘাত হানিব? আপোনাৰ কথাটো যুক্তি নথকা নহয়, কিন্তু তাৰ সমান্তৰালভাৱে আমি এটা কথা ক'ব খোজোঁ যে ক্ষমতা বিকেন্দ্ৰীকৰণ আৰু যোগ্য উত্তৰসূৰী নিৰ্বাচন সংগ্ৰামৰ এক অংশবিশেষ।
আমাৰ টাইপৰ ধৰা হওক মই কাৰ্যকৰী সভাপতি হিচাপে স্বেচ্ছাচাৰিতা পদত্যাগ কৰিছোঁ ৰাজনৈতিক দল গঠনৰ উদ্দেশ্যে। আমাৰ দ্বিতীয় পৰ্যায়ৰ যিসকল নেতা আছে, গ্ৰহণযোগ্য ব্যক্তিত্ব সম্পন্ন যিসকলে জাতিটোৰ প্ৰতি দায়বদ্ধ, জনগোষ্ঠীটোৰ প্ৰতি দায়বদ্ধ, এনে বহু আহোম যুৱক আছে যিসকলে অনাগত সময়ত টাই আহোম যুৱ পৰিষদকে ধৰি অসমৰ অন্যান্য জাতীয় জনগোষ্ঠীয় সংগঠনসমূহ যি শত্ৰু সংগঠন আছে, এই সংগঠনৰ নেতৃত্ব নিশ্চয় পৰৱৰ্তী নেতৃত্ব গ্ৰহণ কৰিব। আৰু আমি আশাবাদী, আমি এইটোত বিশ্বাস কৰোঁ যে ক্ষমতা বিকেন্দ্ৰীকৰণৰ যোগ্য উত্তৰসূৰী যিটো নিৰ্বাচনৰ প্ৰসংগত আমি পূৰ্বতে গুৰুত্ব প্ৰদান কৰিছোঁ, আমাৰ আগন্তুক যিসকল আহিছে নেতৃত্ব দিব তেওঁলোকে অতি দৃঢ়ভাৱে জনগোষ্ঠীটোক বা জাতিটোক আগবঢ়াই নিব, এইখিনি আমি সিদ্ধান্ত পূৰ্বতে আমি গ্ৰহণ কৰি আহিছোঁ। হয়, শেষত মই সামৰিব খুজিছোঁ, তথাপিতো এবাৰ মই মহেন্দ্ৰ দিহিঙীয়া তেখেতৰ পৰা আপোনাৰ পৰা মই জানিব বিচাৰিম, আপোনালোকে শেষ পথ আপোনালোকে ভাবেনে যে বিজেপি, কংগ্ৰেছ, AIDF এই সকলোকে আপোনালোকে এটা ৰাজনৈতিক দলৰ মাধ্যমেৰে বা এটা ৰাজনৈতিক দলৰ জৰিয়তে পৰাভূত কৰিব পাৰিব, বিজেপিক হৰুৱাব পাৰিবনে আপোনালোকে? নাই, নিশ্চয়কৈ পাৰিম, কাৰণ ৰাইজে এতিয়া বুজি পাইছে যে সপোন দেখুওৱা হৈছিলে আমাক, পৰিৱৰ্তনৰ শ্লোগান গাইছিলে তেওঁলোকে, কিন্তু সেই পৰিৱৰ্তন এতিয়া শূন্য হৈ গ'ল, সেই কথাটো সকলোৱে দেখিছে, ৰাইজে বুজি পাইছে। কাৰণ তেওঁলোকে যিবিলাক প্ৰতিশ্ৰুতি দিছিলে আমিতো প্ৰতিশ্ৰুতি দিয়া নাছিলোঁ, ৰাইজে বিচাৰিছিলে যে পৰিৱৰ্তন, কিন্তু আজিৰ তাৰিখত দেখিছোঁ সেই পৰিৱৰ্তনে আমাৰ অসমীয়া জাতিটোক একেবাৰে কোঙা কৰি পেলাইছে। আজি দেশৰ অৰ্থনৈতিক অৱস্থা কেনেকুৱা ধৰণৰ, GDP গৈ পেলাই মাইনাছ হৈছেগৈ, সেই কথাটো দেখিছে। তেওঁলোকে বুলেট ট্ৰেইনৰ কথা কৈছে, আজি তেওঁলোকে 150 ট্ৰেইন বিকি দিছে, ৰাজহুৱা খণ্ডক দিছে, আজি ব্যক্তিগত খণ্ডক দিছে, ৰাজহুৱা খণ্ডৰ বস্তুবিলাক বিকি এতিয়া তেওঁলোকে শেষ কৰিছে। গতিকে ইয়াৰ পৰা অনুনয় কৰিব পাৰি যে ৰাইজে সঁচাকৈ গোটেই কথাটো বুজি পাইছে। আজি 10 কেজি চাউল দিলেই আমি উন্নয়ন হোৱা কথাটো ক'ব নোৱাৰোঁ, 10 কেজি চাউল তেওঁলোকে ফ্ৰীকৈ দিছে, কিন্তু আলুৰ দাম বঢ়াই দিছে, চেনীৰ দাম বাঢ়িছে, দাইলৰ দাম বাঢ়িছে, পেট্ৰলৰ দাম বাঢ়িছে, গতিকে ইয়াৰ পৰা তাতকৈ বেছি আমি তেওঁলোকক দিবলগীয়া হৈছে, গতিকে এই কথাটোৱে অনুনয় কৰে। আৰু এটা কথা চাওক যে দিল্লীত আপুনি দেখিছে আমাৰ কেজৰিৱাল চৰকাৰে তেওঁ গঠন কৰিলে, দিল্লীত কিটো অৱস্থা আছে, BJP তাত একেবাৰে তেওঁলোকে একদম নাইকিয়া কৰি পেলালে, গতিকে ইমান এটা ডাঙৰ শক্তিয়ে দিল্লীত কেজৰিৱালক বিৰোধিতা কৰাৰ পিছতো কিন্তু দিল্লীৰ ৰাইজে কিন্তু কেজৰিৱালকে জিকাই আনিলে, গতিকে ইয়াত এতিয়া অসমীয়া ৰাইজে বিচাৰিছে, অসমত এটা সঁচা নতুন এটা আশা বিচাৰিছে, যিটো পৰিৱৰ্তন সেইটো মিছা পৰিৱৰ্তন, নতুন সঁচা এটা পৰিৱৰ্তন বিচাৰিছে, এটা নতুন আশা বিচাৰিছে, নতুনত্ব বিচাৰিছে, গতিকে অসমীয়া ৰাইজ একত্ৰিত হ'ব আৰু নিশ্চয়কৈ আমি ৰাইজৰ কাৰণে আমি ওলাই আহিব পাৰিম। হয়, ধন্যবাদ জানাইছোঁ। সেয়া আছিল মহেন্দ্ৰ দিহিঙীয়া, আহোম জাতীয় গণমঞ্চৰ তেখেত কেন্দ্ৰীয় সভাপতি। আমাৰ সৈতে আছিল লোহিত গগৈ, টাই আহোম যুৱ পৰিষদৰ অলপতে পদত্যাগ কৰা কাৰ্যকৰী সভাপতি, আৰু প্ৰসূণ ৰাজকোঁৱৰ আছিল আমাৰ সৈতে, আহোম সেনাৰ উপসভাপতি। এতিয়া তেওঁলোকে অচিৰেই 30 ছেপ্টেম্বৰত এটা ৰাজনৈতিক দল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত, কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বত 70 সংগঠনৰ যৌথ প্ৰয়াসত এক ৰাজনৈতিক মঞ্চ, এটা ৰাজনৈতিক দলৰ জন্ম হ'ব। এতিয়া লক্ষণীয় হ'ব যে এই ৰাজনৈতিক দলটোৱে পৰৱৰ্তী সময়ত কাৰ সৈতে তেওঁলোকে মিত্ৰতা কৰে, কাৰ সৈতে তেওঁলোকে হাত মিলায়, আৰু তেওঁলোকে ভবাৰ দৰে বা তেওঁলোকে এতিয়া কোৱাৰ দৰে পৰৱৰ্তী সময়ত তেওঁলোকে BJPক প্ৰতিহত কৰিব পাৰে নে নাই, সেয়া নিশ্চয়কৈ লক্ষণীয় হ'ব। ধন্যবাদ।